8টা সহজ ষ্টেপছ ব্যৱহাৰ কৰি কিদৰে Adobe Photoshopত পাছপোৰ্ট ফটো অতি সহজে এৰেঞ্জ কৰি প্ৰিন্ট কৰিব পাৰে। যদি আপুনি ভিডিঅ'টো শেষলৈকে চাই অন্য এটা প্ৰকাৰ ব্যৱহাৰ কৰি ইয়াতকৈ সহজে কিদৰে কৰিব পাৰি দেখা পাব। আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে পাছপোৰ্ট ফটো প্ৰিন্ট কৰিবলগীয়া ফটোখন ডেস্কটপৰ পৰা ফটোশ্বপলৈ ড্ৰেগ কৰোঁ। 1. প্ৰয়োজনীয় স্কেলৰ অনুসৰি ক্ৰপ কৰিব লাগিব। ইয়াৰ বাবে টুলবাৰৰ পৰা ক্ৰপ টুল সিলেক্ট কৰোঁ। অপশ্যন বাৰত থকা উইডথ 3 cm, হাইট 4 cm, ৰিজলিউশ্যন 300 ছেট কৰোঁ। এতিয়া ফটো ফাইলটোলৈ গৈ ফটোখনৰ নিৰ্দিষ্ট এৰিয়া ক্ৰপ কৰোঁ। 2. ফটোখন অলপ সৰু কৰোঁ। তাৰ বাবে অল সিলেক্ট কৰোঁ। ইয়াৰ শৰ্টকাট কি Ctrl+A প্ৰেছ কৰোঁ আৰু ফ্ৰী ট্ৰান্সফৰ্মৰ বাবে শৰ্টকাট কি Ctrl+T ব্যৱহাৰ কৰোঁ। ফটোখনৰ এটা সাইডলৈ আহি শিফট কিটো প্ৰেছ কৰি ড্ৰেগ কৰোঁ। ফটোখন চেণ্টাৰলৈ মুভ কৰিবলৈ কিবৰ্ডত এৰৰ কিবোৰ ব্যৱহাৰ কৰোঁ। এতিয়া এণ্টাৰ কিটো প্ৰেছ কৰোঁ। 3. ফটোখনৰ আউটলাইন সিলেক্ট হৈ আছে। সেয়েহে ফটোখনৰ এটা বৰ্ডাৰ দিবৰ বাবে সহজ হ'ব। ইয়াৰ বাবে ফাইল টেবৰ পৰা ষ্ট্ৰক সিলেক্ট কৰিম। ষ্ট্ৰক উইডথ 4 স্কেল আৰু কালাৰ সিলেক্ট কৰি অকে প্ৰেছ কৰোঁ। 4. এতিয়া Ctrl+A প্ৰেছ কৰি সকলো এৰিয়া সিলেক্ট কৰোঁ আৰু Ctrl+C প্ৰেছ কৰি কপি কৰোঁ। ওপৰৰ আই বুটামত ক্লিক কৰি এই বিষয়বোৰ ভালদৰে বুজি পোৱা ভিডিঅ'টো চাব পাৰে। 5. ফাইল টেবৰ পৰা নিউ সিলেক্ট কৰোঁ। প্ৰিন্ট কৰিবলগীয়া পেপাৰ সাইজৰ অনুসৰি প্ৰিসেট সাইজৰ পৰা 6x4 সাইজ সিলেক্ট কৰোঁ আৰু ৰিজলিউশ্যন 300 পিক্সেল পাৰ ইঞ্চি ছেট কৰোঁ। যদি ক্ৰপ কৰা ফটোখনৰ অনুসৰি ৰিজলিউশ্যন ছেভ নকৰে তেন্তে ফটোখন প্ৰেছ কৰোঁতে ফটোৰ আকাৰ সৰু ডাঙৰ হ'ব পাৰে। এতিয়া অকে প্ৰেছ কৰোঁ। পেজটো অপেন হৈছে। মেক্সিমাইজ কৰি লওঁ। 6. এটা নিৰ্দিষ্ট লাইনত ফটো পেষ্ট কৰিবলৈ ৰুলাৰ বাৰলৈ মাউছ কাৰ্সাৰটো আনি লেফ্ট ক্লিক কৰি তললৈ ড্ৰেগ কৰোঁ। পেজটোৰ নিৰ্দিষ্ট স্থানত এৰি দিওঁ। এডাল ব্লু লাইন ড্ৰ হ'ব। 7. এতিয়া Ctrl+V প্ৰেছ কৰি এখন ফটো পেষ্ট কৰোঁ। মুভ টুল ব্যৱহাৰ কৰি অপশ্যন বাৰত থকা অটো সিলেক্ট লেয়াৰ আৰু শ্ব' বাউণ্ডিং বক্স দুটা এনাবল কৰি ফটোখন মুভ কৰি সঠিক এৰিয়াত ৰাখোঁ। একেদৰে আন এখন ফটোও কৰোঁ। আপোনাৰ প্ৰয়োজন অনুসৰি যিমান ফটো আৱশ্যক পেষ্ট কৰি এৰেঞ্জ কৰিব পাৰে। 8. শেষত প্ৰিন্ট কৰিবলৈ সাজু। প্ৰিন্ট প্ৰিভিউ কৰিবলৈ Ctrl+P প্ৰেছ কৰোঁ। পেজ ছেটআপত ক্লিক কৰি আমি ব্যৱহাৰ কৰা পেপাৰ সাইজটো সিলেক্ট কৰি অকে প্ৰেছ কৰোঁ। প্ৰিণ্টত ক্লিক কৰিম। ইয়াত প্ৰিণ্টাৰ সিলেক্ট কৰি প্ৰপাৰ্টিছত ক্লিক কৰি য'ত পেপাৰ টাইপত ফটো কোৱালিটি সিলেক্ট কৰি অকে প্ৰেছ কৰোঁ। আহক আন এটা প্ৰকাৰ ব্যৱহাৰ কৰি পেজটো আমি ক্ৰপ কৰি ফটোৰে ফিল কৰোঁ য'ত যথেষ্ট সময় ৰেহাই কৰে। অতি কম সময়ত একেলগে সকলো ফটো এৰেঞ্জ কৰিব পাৰে। ইয়াৰ বাবে ক্ৰপ কৰা ফটো ফাইলটো ক্লিক কৰি অপেন কৰোঁ আৰু এডিট টেবৰ পৰা ডিফাইন পেটাৰ্ণ অপশ্যনটো সিলেক্ট কৰিম। পেটাৰ্ণ নেম এটা দি অকে প্ৰেছ কৰোঁ। নিউ 6x4 সাইজৰ ডকুমেণ্ট এটা ক্ৰিয়েট কৰোঁ। এতিয়া এডিট টেবৰ পৰা ফিল সিলেক্ট কৰোঁ। কণ্টিনিউজত পেটাৰ্ণ সিলেক্ট কৰোঁ আৰু আমি ডিফাইন কৰা পেটাৰ্ণটো সিলেক্ট কৰি অকে ক্লিক কৰোঁ। এতিয়া সম্পূৰ্ণ পেজটো ফিল হৈছে। এইদৰে আমি অতি সহজে ফটোবোৰ এৰেঞ্জ কৰিব পাৰোঁ। নিশ্চয় আপোনাৰ Adobe Photoshopত কাম কৰা সহজ হৈ পৰিব। যদি ভিডিঅ'টো ভাল পাইছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। আপোনাৰ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব। লাইক এটা কৰিবলৈ নাপাহৰিব। আপোনাৰ লাইক এটাৰ বাবে আমি আশা কৰি থাকোঁ। শেষত সকলোকে ধন্যবাদ জনাই এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। Adobe Photoshopৰ অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। নমস্কাৰ।